নমস্কাৰ মই অনামিকা হৰমাৰুৱে মুহূৰ্তত ৱেডাৰ আপডেট আপোনালোকৰ মাজলৈকে লৈ আহিছো পুনৰ বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আৰু ইয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে মুখলধাৰ বৰষুণ হোৱা পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰীটো বিভিন্ন প্ৰান্তত কিনকিনীয়া বৰষুণ হোৱা পৰিলক্ষিত হৈছে আৰু এয়া হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিবেদন আৰু এই প্ৰতিবেদন অনুসৰি বিভিন্ন প্ৰান্তত ধাৰাসাৰ বৰষুণ হ'ব আমি জনাবলৈ চেষ্টা কৰিম কেইবাখনো জিলাত যিহেতুকে এলাৰ্ট দিয়া হৈছে য়েল' এলাৰ্ট জাৰি কৰা হৈছে লগতে অৰেঞ্জ এলাৰ্টো জাৰি কৰা হৈছে বিভিন্ন প্ৰান্তত আমি আপোনালোকক জনাইছো খবৰ কুকৰাঝাৰত বতৰে তাণ্ডৱ চলাব কাৰণ কুকৰাঝাৰত দেখিবলৈ পোৱা গৈছে ইতিমধ্যে য়েল' এলাৰ্ট দিয়া হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা বঙাইগাঁৱতো দিয়া হৈছে য়েল' এলাৰ্ট বৰপেটাত য়েল' এলাৰ্ট দিয়া হৈছে অৰ্থাৎ কুকৰাঝাৰ বঙাইগাঁও আৰু বৰপেটাত ইতিমধ্যে য়েল' এলাৰ্ট দিয়া হৈছে আৰু এইসমূহ জিলাত বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে ওদালগুৰিটো সমান্তৰালভাৱে য়েল' এলাৰ্ট দিয়া হৈছে লগতে অৰেঞ্জ এলাৰ্ট দিয়া হৈছে বিভিন্ন প্ৰান্তত আমি জনাবলৈ চেষ্টা কৰিম কাৰ্বি আংলঙত দিয়া হৈছে অৰেঞ্জ এলাৰ্ট ডিমা হাছাওত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু কাছাৰতো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু কৰিমগঞ্জৰ লগতে বিভিন্ন প্ৰান্তত এনেধৰণৰ অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে অৰ্থাৎ য়েল' এলাৰ্ট জাৰি কৰাৰ আচলতে যি জিলাসমূহ আছে আৰু তাতকৈও কিন্তু অধিক ভয়ংকৰ পৰিস্থিতি হ'ব অৰেঞ্জ এলাৰ্ট জাৰি কৰা জিলাসমূহত আৰু দেখিবলৈ পোৱা গৈছে লখিমপুৰ আৰু ধেমাজিত য়েল' এলাৰ্ট জাৰি কৰিছে অৰ্থাৎ যিসমূহ প্ৰান্তত অৰেঞ্জ আৰু য়েল' এলাৰ্ট জাৰি কৰা হৈছে সেই জিলাসমূহত বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে সবিস্তাৰে খবৰ আপোনালোকৰ মাজলৈকে লৈ আহিছোঁ আৰু ইতিমধ্যে আমি জনাবলৈ চেষ্টা কৰিম যে এতিয়া দেখিবলৈ পোৱা গৈছে কেইবাখনো জিলাত ইতিমধ্যে এলাৰ্ট দিয়া হৈছে গুৱাহাটীৰ আকাশ বৰ্তমান গোমা যিকোনো মুহূৰ্তত মুখলধাৰ বৰষুণ হোৱাৰ লগতে ভয়ংকৰ পৰিৱেশ পৰিস্থিতিৰে বিৰাজ কৰিব পৰা পূৰ্ণ সম্ভাৱনা আছে কাৰণ দেখিবলৈ পোৱা গৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিবেদন অনুসৰি আগন্তুক কেইবাটাও দিনত বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে বান বিভীষিকা বৰ্তমানেও অব্যাহত আছে কিছু কিছু প্ৰান্তত মান কাছৰকে আদি কৰি বিভিন্ন প্ৰান্তত উজনি নামনিত বৰ্তমানেও হাম কটা নাই আৰু দেখিবলৈ পোৱা গৈছে যিসকল বানাক্ৰান্ত আছিল তেওঁলোকৰ মাজত বৰ্তমানেও বিৰাজমান হৈ আছে দুখ দুৰ্দশা আৰু তেনে পৰিৱেশ পৰিস্থিতিৰ মাজতেই কিন্তু এবাৰ দেখিবলৈ পোৱা গৈছে পুনৰবাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এলাৰ্ট দিয়া হৈছে আমি জনাইছোঁ কোকৰাঝাৰ বঙাইগাঁও বৰপেটাত এলাৰ্ট দিয়া হৈছে ওদালগুৰিতো এলাৰ্ট দিয়া হৈছে কাৰ্বি আংলং গোলাঘাট ডিমা হাছাও কাছাৰ কৰিমগঞ্জত ইতিমধ্যে এলাৰ্ট দিয়া হৈছে লখিমপুৰ আৰু ধেমাজিতো এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগে আপোনাৰ অঞ্চলত বতৰ কেনেকুৱা সেয়াও কিন্তু আমাক কমেণ্টৰ জৰিয়তে জনাব পাৰে যিহেতুকে মুখলধাৰ বৰষুণ ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে কেইবাখনো জিলাত আৰম্ভ হৈছে অকল অসম বুলি ক'লে ভুল হ'ব উত্তৰ পূবৰ বিভিন্ন প্ৰান্তত প্ৰকৃতি এক প্ৰকাৰ ৰুষ্ট হৈ পৰিছে ধাৰাসাৰ বৰষুণৰ ফলতে প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে অৰুণাচল প্ৰদেশত ভূমিস্খলনে তাণ্ডৱৰ সৃষ্টি কৰিছে মেঘালয় মিজোৰামতো দেখিবলৈ পোৱা গৈছে এনেধৰণৰ নেৰানেপেৰা বৰষুণৰ বাবেই যি আচলতে পাহাৰৰ শিল খহি পৰা পৰিলক্ষিত হৈছে অৰুণাচল প্ৰদেশতো এনেধৰণৰ ঘটনা সংঘটিত হৈছে ছিকিমতো ধাৰাসাৰ বৰষুণৰ ফলতে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে মুঠৰ ওপৰত উত্তৰ পূবত এতিয়া দেখিবলৈ পোৱা গৈছে সমগ্ৰ উত্তৰ পূবত এতিয়া এলাৰ্ট দিয়া হৈছে কাৰণ উত্তৰ পূবত এক প্ৰকাৰ প্ৰকৃতি ৰুষ্ট হৈ পৰা পৰিলক্ষিত হৈছে আৰু দেশৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্তত যদি আমি চাব যাওঁ তেতিয়াহ'লে দিল্লী বিহাৰকে আদি কৰি বিভিন্ন প্ৰান্তত নেৰানেপেৰা বৰষুণৰ ফলতে মুম্বাইতো দেখিবলৈ পোৱা গৈছিল এক প্ৰকাৰ বানৰ সৃষ্টি হৈছিল আৰু আমি জনাইছোঁ যিহেতু এতিয়া উত্তৰ পূবৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে দেশৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে উত্তৰ পূবৰ অসমত নেৰানেপেৰা বৰষুণৰ ফলতেই দেখিবলৈ পোৱা গৈছিল অপৰিৱৰ্তিত বান পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু বহু লোকে ঘৰ দুৱাৰ হেৰুৱাইছিল কেইবাজনো লোকৰ মৃত্যু হৈছিল কেইবাজনো লোক অসুস্থ হৈ পৰা পৰিলক্ষিত হৈছিল নিজৰ ঘৰ দুৱাৰ হেৰুৱাই বানাক্ৰান্তই ওখ স্থানলৈ ঢাপলি মেলিছিল আৰু তেনে পৰিস্থিতিৰ মাজতেই পুনৰ প্ৰকৃতিয়ে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আমি জনাইছোঁ কেইবাখনো জিলাত যিহেতু এলাৰ্ট দিয়া হৈছে কোকৰাঝাৰ বঙাইগাঁও বৰপেটাত এলাৰ্ট দিয়া হৈছে ওদালগুৰিতো এলাৰ্ট দিয়া হৈছে কাৰ্বি আংলং গোলাঘাট ডিমা হাছাও কাছাৰ কৰিমগঞ্জত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান বিভাগে লখিমপুৰ আৰু ধেমাজিতো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে য়েল' এলাৰ্ট জাৰি কৰা হৈছে আৰু এনেদৰে এতিয়া বিভিন্ন প্ৰান্তত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এলাৰ্ট জাৰি কৰা হৈছে গতিকে ৰাজ্যবাসী এই সময়ছোৱাত সাৱধানে থাকক সতৰ্ক হৈ থাকক কাৰণ যিকোনো মুহূৰ্তত বতৰে তাণ্ডৱ চলাব পূৰ্ণ সম্ভাৱনা আছে আৰু ইতিমধ্যে কমেণ্ট আহিছে নলবাৰীত নেৰানেপেৰা বৰষুণ বুলি ইতিমধ্যে জানিবলৈ দিছে কমেণ্টৰ জৰিয়তে অচিনাকি বন্ধু বুলবুলে আৰু জুবিনেও ইতিমধ্যে জানিবলৈ দিছে বিজনীত বৰষুণ হোৱা বুলি ইতিমধ্যে এই কথা উল্লেখ কৰিছে দিগন্ত ৰঞ্জনেও যোৰহাটত বতৰ
দিছে যেহেতু খাৰুপেটিয়াৰ পৰা কমেন্ট ৰাখিছে এম টি আনোৱাৰ হুছেইনে দৰঙতো বৰষুণ হৈছে বুলি জানিবলৈ দিছে আৰু ইতিমধ্যে জনাইছোঁ দৰঙত নেৰানেপৰা বৰষুণ হৈছে বুলি জানিবলৈ দিছে যেনেকৈ বিভিন্ন প্ৰান্তৰ পৰা কমেণ্ট ৰাখিছে আমি জনাইছোঁ যে এতিয়া দেখিবলৈ পোৱা গৈছে নেৰানেপৰা বৰষুণৰ ফলতে এক প্ৰকাৰ সাধাৰণ জনজীৱনো স্তব্ধ হৈ পৰা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰান্তত জানিবলৈ পৰা মতে বিভিন্ন প্ৰান্তত ইতিমধ্যে ধাৰাষাৰ বৰষুণ হোৱা পৰিলক্ষিত হৈছে আৰু এনেধৰণে আচলতে বিশেষকৈ নামনি অসমৰ পৰা যিহেতুকে কমেণ্ট ৰাখিছে নামনি অসমত প্ৰকৃতি এক প্ৰকাৰ ৰুষ্ট হৈ পৰা পৰিলক্ষিত হৈছে আৰু উজনিৰ পিছত এইবাৰ নামনিত বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে কাৰণ নামনি অসমৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে এলাৰ্ট দিয়া হৈছে আমি জনাইছোঁ নামনি অসমত ইতিমধ্যে এলাৰ্ট দিয়া হৈছে কাৰণ নামনি অসমত যদি আমি চাব যাওঁ তেতিয়াহ'লে নামনি অসমত এতিয়া ক'ব লাগিব কোকৰাঝাৰ বঙাইগাঁও বৰপেটা আৰু ওদালগুৰিত দেখিবলৈ পোৱা গৈছে জিলাসমূহত বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আমি জনাইছোঁ খবৰ আৰু ইতিমধ্যে বাবুৱেও কমেণ্ট কৰিছে যে দৰং আৰু চিপাঝাৰত বৰষুণ হৈ আছে বুলি জানিবলৈ দিছে বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ আচলতে কমেণ্ট অহা পৰিলক্ষিত হৈছে কাৰ্বি আংলং গোলাঘাট ডিমা হাছাও কাছাৰত বতৰে তাণ্ডৱ চলাব লগতে উজনি অসমতো বৰষুণ হ'ব উজনি অসমৰো বিভিন্ন প্ৰান্তত ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে যদিও লখিমপুৰ আৰু ধেমাজিত বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে আগন্তুক কেইবাটাও দিনৰ বাবে ইতিমধ্যে এলাৰ্ট দিয়া হৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সঞ্জয়ে ইতিমধ্যে কমেণ্ট কৰিছে চিলাপথাৰত এক প্ৰকাৰ ভয়ংকৰ বান পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি ইতিমধ্যে সঞ্জয়ে কথা জানিবলৈ দিছে মুঠৰ ওপৰত বিভিন্ন প্ৰান্তত এতিয়া প্ৰকৃতি ৰুষ্ট হৈ পৰা পৰিলক্ষিত হৈছে আৰু সাৱধান হৈ থাকক ৰাজ্যবাসী কাৰণ যিকোনো মুহূৰ্তত বতৰে তাণ্ডৱ চলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এতিয়া আমি জনাইছোঁ যে দেখিবলৈ পোৱা গৈছে যিধৰণে আচলতে মাজুলী যোৰহাট শিৱসাগৰ ডিব্ৰুগড়ত অপৰিৱৰ্তিত বান পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু তাৰ ফলতে যি ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছিল আৰু ব্ৰহ্মপুত্ৰৰ বৰাক জলস্তৰ বৃদ্ধি পোৱাৰ ফলতে কেইবাখনো নৈ উপনৈ উপন্দি উঠিছিল নৈ উপনৈসমূহ উপন্দি উঠাৰ লগে লগে যিসমূহ গাঁও আছিল সেই গাঁওসমূহত এক প্ৰকাৰ ঘূৰা ঘূৰে পানী সোমাইছিল যাৰ বাবে দেখিবলৈ পোৱা গৈছিল কেইবাটাও পৰিয়ালে নিজৰ ঘৰ দুৱাৰ হেৰুৱাই এক প্ৰকাৰ তেওঁলোক ভাগি পৰা পৰিলক্ষিত হৈছে আৰু তেনেধৰণৰ বিভীষিকাৰ মাজতে পুনৰ বতৰে তাণ্ডৱ চলাইছে আৰু আমি জনাইছোঁ এইবাৰ নামনি অসমত এলাৰ্ট দিয়া হৈছে নামনি অসমত সাৱধান হৈ থকাৰ পূৰ্ণ সময় আহি পৰিছে কেইবাখনো জিলাত যিহেতু এলাৰ্ট দিয়া হৈছে আৰু এনেধৰণে আচলতে প্ৰকৃতি ৰুষ্ট হৈ পৰা পৰিলক্ষিত হৈছে আৰু মায়ঙতো বতৰ বেয়া বুলি আব্দুল আৱালে জানিবলৈ দিছে আৰু এনেধৰণে আচলতে বিভিন্ন প্ৰান্তত ধাৰাষাৰ বৰষুণ হোৱাৰ পৰিলক্ষিত হৈছে আৰু গতিকে গুৱাহাটী মহানগৰীটো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে এলাৰ্ট দিয়া হৈছে অৰ্থাৎ গুৱাহাটী মহানগৰীটো ধাৰাষাৰ বৰষুণৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে ৰাজ্যবাসীয়ে এই সময়ছোৱাত সাৱধানতা অৱলম্বন কৰাৰ পূৰ্ণ সময় আহি পৰিছে সাৱধানে থাকক সতৰ্ক হৈ থাকক কাৰণ যিকোনো মুহূৰ্তত বতৰে তাণ্ডৱ চলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।